নমস্কার সার্থক সার্থক অসমৰ ভাইম্যমান বুলিয়ে নহয় অসমীয়া চলচ্চিত্ৰ জগতৰ এক চিনাকি আৰু সকলোৰে জনপ্ৰিয় হৈছে এয়া আজি বোকাখাতত তৃতীয় নিশা হেঙুল থিয়েটাৰ। নমস্কাৰ দাদা, ঠিক আছে, ধুনীয়া ধুনীয়া লাগিছে এইকেইদিন মোৰ এইটো বঢ়িয়া। আৰু নতুন চিনেমা কিবা আহি আছে নেকি এই কৰিবলৈ ৰিলিজৰ পথত থিয়েটাৰ কাম প্ৰজেক্ট থাকি আহিলে? বাই বাই। আজি ধামাকা হ'ব, ধামাকা হ'ব। মই কোৱা নাই, সুজনাহে কৈছে ধামাকা হ'ব। কি ধামাকা হয় নাজানো। আৰু আমি গৈ আছো টাউনতে, বোকাখাতৰ ৰাজহুৱা খেলপথাৰতে হৈছে থিয়েটাৰ। আৰু গুগল পে হ'ব বুলি তাইৰ চিম্বলটো চাই পেলাই কৈছে। আমি ঠিক আছে, আমি গৈ পাইলো তাৰ পৰিৱেশ, মানে ৰঘুনাথৰ পৰিৱেশ আৰু ৰাইজৰ সঁহাৰি কেনেকুৱা, এই সকলোবোৰ আমি দেখুৱাম আপোনালোকক। চাই থাকক ভিডিঅ'টো শেষলৈকে। আমি ৰাজহুৱা খেলপথাৰ মানে হেঙুল থিয়েটাৰ য'ত হৈছে তাত আহি পাইছোহি। এইফালে ৰখাই দিম, হেঙুল থিয়েটাৰ। এইটো মই আৰু দিনো চোৱাই নাই, আজি প্ৰথম চাম। মোৰ কাৰ্ড ক'ত মাৰিব লাগিব? পূজা কৰম পূজা আছিলে, আজি প্ৰথম চাম। নমস্কাৰ, টিকেটটো মানে আজি লটাৰীও হ'ব হয়নে? যোন আজি লটাৰী হ'ব সেইটো কাৰণেও আচলতে আহিছোঁ। পাম পাম লাগি থাকে নহয় মনবোৰ, সেইটো কাৰণে লটাৰী পোৱাৰ আশাতে আহি গৈছোঁ। আজি বিশেষ আকৰ্ষণ আছে মানে কি, বিক্ৰী হোৱা টিকেটসমূহৰ ওপৰত এখনি আকৰ্ষণীয় পুৰস্কাৰ আছে, ভাগ্য পুৰস্কাৰ। আজি লটাৰী হ'ব ন? বঢ়িয়া, ভালকৈ ৰাখিব লাগিব ন? নমস্কাৰ, আমি সোমাই যাব লাগিব ভিতৰফালে। ভাল, অঁ বা দিন ভাল আজি। নমস্কাৰ, এই আগতীয়াকৈ আহিলে ন? বহু আগতীয়াকৈ আহিছে আপুনি, মানুহ পোৱা নাই নহয় মানুহজনীক। এইকেইদিন চাই আছে নি? হয় নি, আমিও দুদিন নাই অহা, টিকেট এনেই গ'ল, আজি আহিছোঁহে। ঠিক আছে, চিটটো মানুহ অহাই নাই দেখোন, চুকাফা এয়া মন ঠাই আনিছে, নিমন্ত্ৰণ জনাইছে আমাৰ এইটো নেকি, গতিকে সেইকাৰণে চুকাফা ৰাখি থৈছে। প্ৰথম দিনাখন নাহিলে মানে আমাৰ কৰম পূজা আছিলে এইফালে, ভিৰ আজি মানে কি ক'ম আৰু। আজি ব'লা গৈ দেখা চাই আহোঁ, চিটটো তোমালোকক বহাই থৈ আহিম মই, হা মানে এই সুজন্যাহঁতক চিটত বহাই থৈ আহিব লাগিব, চিটত বহাই থৈ আহিব লাগিব, মানে দেৰি হ'ব বুলি ভাবিছোঁ। ঐ আমাৰ এইটো চাই দিয়া হ'ল কিমানত আছে, নমস্কাৰ, ভালে আছে? অঁ মই অলপ আগতীয়াকৈ আহিছোঁ, মানে চিটবোৰ পাবলৈ দিগদাৰ হৈছে, আগতে কেইবাদিনো অহা নাই, সেইটো কাৰণে বোলো আজি সোনকালে গৈ চিটটো চাই লওঁ। আৰু সেইফালে মানুহ আছে, এইফালে মানে অকণমান এতিয়া আৰম্ভ হ'বলৈ দেৰি আছে, সেইটো কাৰণে খালীবোৰ মানে চকীবোৰ খালী আছে, সেইফালেও মানে আমাৰ অলপ সোনকালে হ'ল, দেৰি হ'ব বুলি ভাবিছিলোঁ, বুজিছে নাই, দেৰি হ'ব বুলি ভাবিছিলোঁ, হেৰি হ'ল, মানে সোনকালে হৈ থাকিলে, আকৌ এবাৰ ওলাই যাব লাগিব, মানে তামোল চালি নোখোৱাকৈ আহিছোঁতো, তামোল চালি চিপছ এনেকুৱা ধৰণৰ পেকেটবোৰ লৈ ল'ব লাগিব, আৰম্ভণি হ'লে যাবলৈ নোৱাৰিম, সেইটো কাৰণে দেখুৱাই দিছোঁ আপোনালোকক। বাট চাব লাগিব, এইখন ভঙা নেকি? অঁ অঁ, কোনখন কোনখন এইখন নি? অঁ চিপটোত মানে বৰষুণ দিছিলে কাৰণে। নমস্কাৰ, এইও আহিছে, যা ঠিকে আছে, আমি আপোনালোকক লৈ যাম যিহেতু সোনকালে। অঁ ছাৰ নমস্কাৰ, মেইন মানুহ মেইন মানুহ। আজি লটাৰী হ'ব নাই? কেনেকুৱা এইটো দিন, কেনেকুৱা বজাৰ? ভালে ভালে, অঁ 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 ঠিকে আছে। কি নাম আছিলে সেই পাহৰি থাকিলে নহয় জানো? আমি ভাওনাৰ চুঘৰ বুলি কয়, কিন্তু ইয়াত থিয়েটাৰত চুঘৰ বুলি নকয়, ইয়াত এইটো গ্ৰীণ ৰুম, আমি গ্ৰীণ ৰুমৰ ফালে গুচি যাই গৈছোঁ। আৰু আমাৰ সভাপতি, তাই আহোম ছাত্ৰ সন্থাৰ সভাপতি, এনেকৈ ফালে আনিছে,
আৰু এটো মোষ্ট প্ৰবাবলি থিয়েটাৰৰ হেৰি ন নমস্কাৰ ইয়াৰ পৰা নমস্কাৰ দেই মোবাই যাম বলা আমি আমি অকমান মানে গ্রিন ৰুমৰ ফালে হৈ বছৰ বছৰ হৈ গ'ল আমি পাইছো কাই গ' মানে গনি গনি আৰু বাহিৰৰ অলপ অলপ পৰিৱেশ আপোনালোকলৈ দেখুৱাই দিম যিহেতু ভ্ৰাম্যমান থিয়েটাৰ বুলি ক'লে ৰাইজৰ এটা হেৰি আছে আৰু ইয়াত দুলাল দা দুলাল দাক দেখিছোঁ দুলাল দাই সংলাপ এটা ক ক লাগিয়ে থাকে ৰঘুনাথ নমস্কাৰ কিয় ডাইলগ মনত আছে নেকি ডাইলগ ডাইলগ মনত আছে নেকি দুলাল দা বুলি ক'লে থিয়েটাৰ চিনি পায় দুলাল দাৰ পৰা আমি ডাইলগ সংলাপ একদম গপ গপাই থাকে মঞ্চ আজিতো নিজে চাবলৈ আহিছে পুৰণা স্মৃতি কিবা আছে নেকি ৰোমন্থন কৰিবলৈ আৰু এই বৰদলদাকো দেখিলোঁ নমস্কাৰ আৰু বৰদলদা আজি আমি ডাবুল চাম ময়ো দুদিন নাই চোৱা নমস্কাৰ বাইদেউ নমস্কাৰ আমাৰ মানে সংলাপ এটা লাগে দুলালদাৰ পৰা দুলালদাৰ সংলাপ লাগে মাত ভাঙি থকা বাদ দিয়ক হৈ যাব চব হৈ থাকিব ইমান দিন ক'ত আছিলো থিয়েটাৰ স্বাস্থ্য অধিকাৰী অভিনয় কৰক অভিনয়লৈ আহিছে থিয়েটাৰৰ লগত জড়িত হৈছে আমি আশীৰ্বাদ কৰিছোঁ বাই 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 বাইদেউ জেগা ৰাখিব আহিছে জেগা ৰাখিব দেই আৰু চানা পেকেট কেইটা অকলে অকলে নাখাব বাদাম লৈ যাম অঁ বাদাম লৈ যাম কণ্টিনিউ চাই আছেনে আজি আমিও দাদা ভালে আছে ঠিক আছে মানে আজি কোন কোন আহে সেই কথাটো মানে আজি গম পাবই লাগিব এইটো মোক আমাৰ কমিটিৰ তৰফৰ পৰা মানে কৈ দিছে কোন কোন আহিব সেইখিনি অকণমান চাই থাকিব দেখুৱাই আছো আপোনালোকক চাই থাকক ব'লা গেলেৰী পৰা হওঁ ব'লা হওঁ এপাক আমি গেলেৰী ভ্ৰাম্যমান থিয়েটাৰ বুলি ক'লে ভ্ৰাম্যমান থিয়েটাৰ বুলি ক'লে গেলেৰীলৈ মনত পৰে গেলেৰী বুলি ক'লে তাৰ মেমৰি থাকে কলেজীয়া লাইফ বা এইফালে গেলেৰীত আছে গেলেৰীফালে কোন গেলেৰী কোনফালে হয় ভাইটি এইটো চাইডে আমি গেলেৰীলৈ আপোনালোকক লৈ যাম গেলেৰী বুলি ক'লে আৰু কি ক'ম গেলেৰী বুলি ক'লে মানে থিয়েটাৰৰ এটা পৰিৱেশ গেলেৰী বুলি থিয়েটাৰ বুলি ক'লে গেলেৰী আৰু গেলেৰী ভাল লাগে এইফালে গেলেৰী আৰু আগত এইফালে খালী হৈ আছে কিন্তু কিছু সময়ৰ পাছত আহি যাব মানুহ আৰু ইয়াৰ গেলেৰী ইতিমধ্যে ভৰ্তি ভিৰ ভাৰ হৈ গৈছে হয় নাই থিয়েটাৰ বুলি ক'লে আৰু গেলেৰী হয় নাই থিয়েটাৰ বুলি ক'লে গেলেৰী অঁ থিয়েটাৰ বুলি ক'লে গেলেৰী গেলেৰীত চাই যিটো আমেজ লাগে ইয়াত বহি যি মজা লাগে তাৰ মানে সকলোকে দেখুৱাই নিদিওঁ যিহেতু খাচা খাচ গেলেৰী ভৰ্তি হৈ গ'ল নমস্কাৰ নমস্কাৰ তামোল এখন খাই লওঁ প্ৰথমে আহক আমাৰ জোন নামটো যেনেকৈ জোন মানুহ তেনেকৈ জোনেই ধুনীয়া স্বাস্থ্যৱান আহোম ল'ৰা আৰু হয় নাই থিয়েটাৰ নিজে কৰিব পাৰে ভ্ৰাম্যমান নিজে কৰিব পাৰে কিন্তু তথাপিতো আমাৰ কাৰণে সুবিধা কৰি দিছে যেতিয়া ধন্যবাদ জনাব লাগিব তামোলগতে তামোলটো খামেই এইখিনি বাৰু এতিয়া খাই ল'ব নোৱাৰিম ধুনীয়াকৈ ঘুগুনি ঘুগুনি পকৰি আৰু কি আছে পিঁয়াজি আছে চাওমিনো আছে ঠিক আছে ঘৰত বাৰু অলপমান খাই আহিছোঁ পাছত খাব লাগিব তামোল দিয়া দিয়াচোন ভাইটিক তামোল কেইখনমান খাই লওঁ আৰু গেলেৰী টিকেট খাই গেলেৰী আমি ধ্ৰুৱৰ লগত পাতিম ধ্ৰুৱই মানে আগতে ভ্ৰাম্যমানত তুমি আছিলা হয়নে মাজতে আছিলে ছাইড পাৰ্ট কৰি দিলে আমি কৰিবলৈ চাওঁ আৰু আহিছে আমাৰ ভ্ৰাম্যমানৰ বৰ্তমান আমাৰ জীৱনটোৱে ভ্ৰাম্যমানৰ নিচিনাই নহয় জানো হা বুলু ফিল্মৰ নাটকা কি নাম হিমাংশু প্ৰসাদ দাসৰ আজি বুলু ফিল্ম চিনেমাখন বঢ়িয়া গতিকে এটা ধামাকা হ'ব নমস্কাৰ ছাৰ নমস্কাৰ নমস্কাৰ আহি থাকক স্বামী আৰু খাটাং খাটাং দাদা পানী
কেনেকুৱা বটল এটা 5 টকা দিলে হব ইয়াত নেমু পানী দি থোৱা আছে না নাই নাই দাদা একো নাই চিন্তা লাগিব না হ্যাঁ মিনাই লাগে ও আজি হ্যাপি বার্থডে দেই হ্যাপি বার্থডে মাধব আমার সতীর্থ মাধব সাংবাদিক বার্থডে বলে পানিকে বিলাই দিছে আর হয় না বার্থডে বলে পানি মিলাইছা কলিকাতা কইছিল আমি সুজনাক মানে লৈ যাও হিরোটুক দেখুয়া হিরো মানে প্রখানজিত প্রখানজিতক সাবলৈ মানে সদায় পোস্টারটো চাই থাকে সিনেমাটো চাই থাকে মানে মেকআপ লওয়ার আগে আগে আমি যদি সাব পারু কোনফালে আসলে রাস্তা বেটা এইফালে হ্যাঁ আমি সুজনাক মই আনিছো প্রখানজিতক সাবলৈ প্রখানজিত মেকআপ লৈ আছে নেকি অঁ কষ্টিউম চেঞ্জ কৰি আছে ইয়াতে আছে হয় নেকি অঁ টেষ্টত আছে অঁ ঠিক আছে আমিও অকণমান ওচৰৰ পৰা চাই যাওঁ বুলি ভাবিছোঁ মই নহয় আচলতে মই সুজন্যাই চাওঁ চাওঁ লাগি আছে আৰু তেখেতৰ অনুগ্ৰাহী মানে ভাল পোৱা বহুত হেণ্ডশ্বেক দি দিয়া হ'ল চাবলৈ আহি আছে অকণমান সোমাইছো দেই অকণমান সোমাইছো আমাৰ হিৰো চাবলৈ আহিছে ছোৱালী হেণ্ডশ্বেক দিয়া কথা হিৰো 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 কৈ থকা সুজনে হেণ্ডশ্বেক দিয়া নমস্কাৰ হাৰ্টথ্ৰব হাৰ্টথ্ৰব অসমৰ ভ্ৰাম্যমান বুলিয়ে নহয় অসমীয়া চলচ্চিত্ৰ জগতৰ এক চিনাকি আৰু সকলোৰে জনপ্ৰিয় হৈছে এয়া আজি বোকাখাটত তৃতীয় নিশা হেঙুল থিয়েটাৰ নমস্কাৰ দাদা ঠিক আছে ধুনীয়া ধুনীয়া লাগিছে এইকেইদিন মোৰ এইটো বঢ়িয়া আৰু নতুন চিনেমা কিবা আহি আছে নেকি এই ৰিলিজৰ পথত থিয়েটাৰ কাম প্ৰজেক্ট থাকি আহিলে হয় এতিয়া থিয়েটাৰ শেষ হ'লে আৰম্ভ কৰিব লাগিব প্ৰজেক্টটো আছিলে তাৰপাছত এতিয়া কেতিয়াকে সুবিধা পাওঁ এনেকৈ কৰিব লাগিব বঢ়িয়া আজি আপোনাৰ কোনটো মানে হ'ব আজি ৰঘুনাথ ৰঘুনাথ মেইন মেইন ৰোলটো ন আমি ওচৰৰ পৰা অকণমান দেখুৱাই দিছোঁ মোৰ এইটো ৰোমান্স আপডেট ইউটিউব চেনেল গতিকে ৰোমান্স আপডেট বোকাখাত ঠিক আছে অকণমান কৈ দিওঁ চেনেলটো ৰোমান্স আপডেট আপডেট ইয়াৰ পাছত নেক্সট ক'ত পাব আপোনাক নিশ্চয় আমাৰ ভিউৱাৰসকল যদি ওৰাং ওৰাঙত আছে তেনেহ'লে মংগলদৈ আছে নলবাৰীত সোমাবগৈ বঢ়িয়া আমি ওচৰৰ পৰা পালোঁ ন সুজনা থেংক ইউ কৈ দিয়া ঠিক আছে আমি সুজনাক ওচৰৰ পৰা মানে তাৰ মনত আশা এটা আছিলে সদায় সিও চাবলৈ মন গতিকে আজিও আমি অকণমান দেখুৱাই দিছোঁ যোৱা যোৱা তুমি যোৱা আমি আমি হৈ গৈছোঁ আমাৰ হা সুজনা হা আমি সকলোৰে জনপ্ৰিয় আৰু বিশেষকৈ আমাৰ যিসকল নতুন উঠি অহা প্ৰজন্মৰ মানে এটা সাংঘাতিক এটা আকৰ্ষণৰ হৈছে এয়া মই অকণমান ওচৰৰ পৰা নিজে ওলাবলৈ চান্সেই ল'ব পৰা নাই সেইকাৰণে দেখাইছোঁ সকলোৰে জনপ্ৰিয় মানে আৰু বিশ্বমতে তাৰ পৰা আপোনালোকে বাকী আৰু ছোৱালীখিনি কথা কোৱাই নাই ভাল লাগিলে সুজনে বোলা আমি অকণমান সুবিধা এটা লৈ ল'লোঁ আন্ধাৰে মুন্ধাৰে মানে সুজনৰ আশাটো বাৰু অকণমান পূৰণ হৈ গ'ল আৰু আপোনালোকৰো যদি ওৰাঙত নেক্সট মানে হেঙুল থিয়েটাৰ ওৰাঙত যাব গতিকে আমাৰ ভিউৱাৰ্ছ যদি আছে তেনেহ'লে ওৰাঙত আপোনালোকে লগ কৰিব পাৰিব ঠিক আছে আমি আপোনালোকৰ নাটকৰ মাজলৈ লৈ যাম যিহেতু ৰঘুনাথ ৰঘুনাথ নৃত্য নাটিকা থাকিব কিজান নৃত্য নাটিকা থাকিব না সুজনা ভাল লাগিছে নাই তুমি ভাল লাগিলে নে তোমাৰ হা লাগিলে তোমাক কি সুধিলে আমি আৰু সুজনা মই আৰু আজি
থিয়েটার থিয়েটার বহুদিন সুগন্যা চোৱাই নাই আর তোমার ইয়ান দেখছ না ওসর যে হাই কই দিয়া যে ওসর যে আমার সুগন্যার সিনিয়র আর মোর স্টুডেন্ট হে ইয়াত ভলন্টিয়ার কইছে এনি মানে তাই হোমৰ কিবা হয় হয় না তাই হোম তোমালোকর তোমালোক নহয় জানো আমার এই সব হয় তাই হোম হয় এই কারণে ছাত্র তাই হোম ছাত্র সন্থা আনছে বলে মানে আপনার আগর আগতে কলো আজি নৃত্য নাটিকা আছে না আছে নৃত্য নাটিকা আছে আমি ব্রহ্মপুত্রর মানে যে ভি আই পি আর ভি আই পির মাজে অকান আপনার লো যাম ভি আই পি অকান ভি আই পি সকলক অকান দেখাইছো মানে সিটর ভি আই পি নমস্কার কাকল আমার চিনাকি মানুষ সকল চিনাকি আর নমস্কার স্যার অহা নাই এয়া বাইদ বাইদ মানে সময়ের মানে মোহময় অভিনেত্রী হেঙ্গলতে আসলে আপনি হ্যাঁ নাই আর এটা আমার কলিগ আবাহন ঢের আসলে একদম ফাঁকা ফাটি করেছিল হয় নাই এটা মনত পড়ে আকো যাওয়া লাগে যাও যাও লাগিয়ে থাকবে এই মাইকটি বাজি আছে তো কালি হেরি হয়ে যাবো আহা আমি অকমান খাও কটে ভিতরের দেখাই দিছো এক ঝলকে দেখাইছো এই মানে কপিরাইট লাগি যাব মই কথা কব নিম ইয়াত এই ব্রহ্মপুত্র আসনত উপবিষ্ট এই সকল বোকাখাটর নাট্যপ্রেমী রাইজ এইবর যে খালি আছে খালি মূল ভর্তি হয়ে যাব পাঁচ মিনিটর কথা স্যার নমস্কার নমস্কার পায়ে যাও আর কবাত না কবাত নদীয়ে পাহাড়ে পর্বতে এজনকো পাও আর মোকো পায়ে যায় আর ঠিক আছে বক আমি অকমান একটা পরিবেশ দেখাইছো বহু বছরের মানে বহু বছর মানে দুবছর তিন বছর বিরতি করোনা গতি করোনার পাশত একটা ধুনিয়া পরিবেশ আর বতর তো শারদীয় একটা পরিবেশ আহি গেছে ঠান্ডা ঠান্ডা পরিবেশ একটা আহি গেছে মানে এইফালে আছে এইফালে আছে গ্যালারি হাউসফুল গ্যালারি ভর্তি মই এবার গিয়ে পেলাম মাজত গ্যালারি পা চাইমে ইয়া চিনাকি বউ এগারী দেখিছো নমস্কার বউ দাদা সব আহিছে না বইয়া টিফিন লাইছে নি টিফিন আনিছে নি না টিফিন অনা হলে খাই ললোহেন ঠিক আছে আহা আমি অকমান এফালে পালো গুছি যাও দেই চিনাকি চিনাকি মানে হেঙুল থিয়েটার বলে আহি গেছে আর হয় না ইমান দূর ইমান দূর নহয় বাইদেউর বোকাখাটখন একদম ঘরের নিচিনা হয় না এই দুদিন চাই আছে হ্যাঁ কালি ভাল লাগলে ন বহক গজক আরম্ভ হয়ে যাব দাদা হা নানি আহিছে হ্যাঁ আমার আমারও আমার টিম রেডি আছে টিম রেডি যেহেতু এইকেদিন মানে অকমান আমার কি 144 চলি আছে আমার আমার জেলার মানে 144 সেই জেলা নয় আমার যখন থাকার ঠাই 144 হয়ে আছে কারণ তথাপি আমার কাকতি স্যারকে দেখাইছো কাকতি স্যার পান আছে নি নাই ন রঘুনাথ অকমান মেইন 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 রঘুনাথ এয়া রঘুনাথ গোটেইকেইজন রঘুনাথ নমস্কার হয় নন্দন কিবা এনেকুৱা কিবা খবর আছে নেকি বলা আরম্ভ হব নৃত্য নাটিকা আরম্ভ হব আর নৃত্য নাটিকার আগে আগে আমার সেইজনে হয়েছে নন্দন আমার শর্মা নমস্কাৰ আমি বাহিৰত অকমান হেৰি কৰিছো এয়া বাৰ্থডে বৰ আজি দিনেই ভাল আৰু ইয়াতে ৰাহুল ধনুকা অ নমস্কাৰ এই একদম তৃপ্ত বহুত মানে ডেকা ডেকা হৈ গল যে কি হল কথাটো মোতকৈ ডেকা কম হৈছে ন ঠিকে আছে আৰু এজন আহি আছে ৰঘুনাথ ৰঘুনাথ আজি ৰঘুনাথ চাবলৈ আহিছে আৰু নাটক চাই ভাল পায় মানে নাটক ভাল কৰে আমার প্রণব আমার প্রণব বলে কইছো হ্যাঁ অকমানকে ভাল করে এই গতি কই আসলা তুমি কোয়াছো মানে হিমাংশু দার নাটক চাই ভাল পাওয়ার কারণে আজি আইছো বাকি দুদিন নাই চা কিন্তু আজি মই মানে ঘরপা যে কোনো কাম এড়ি থাকি মানে নাটক চাবলে আইছো হিমাংশু দার নাটক ভাল পাওয়ার কারণে কি করে না জানো চাই পেলাই মই রিজাল্ট দিলাম বড়িয়া বড়িয়া হিমাংশু দায় আর সিনেমাও করেছে না সিনেমা করেছে এটা নকলি সিনেমা বুলু ফিল্ম বলে সিনেমা এখন করে আছে চা নাই চাবলে আশা করে আছো মই যামেই এদিন চামগে রিলিজ হয়ে গেল রিলিজ হয়ে গেল বড়িয়া মানে মূল ভিউয়ার সকল কম যে বুলু ফিল্ম হিমাংশু দার হেৰি সিনেমা আমার নন্দনে আর কি কবল আছে নি পোহর তো এটা বেকলাইট হয়ে গেছে নন্দন কিবা আছে নি ডাঙর কথা উপস্থাপিত করলে কথা শুনে ভাল লাগিল বুলু ফিল্ম সকলে আহিব চাব খুব ভাল লাগিছে ফিল্ম চাবই আৰু তাকে অনুৰোধ কৰিলোঁ বঢ়িয়া অঁ আৰু কি আমাৰ প্ৰণৱে কিবা এটা কওঁ কওঁ কওঁকে আছিলে মই এখন নাটক কৰিছিলোঁ বাটৰ নাটক হিমাংশু দা মানে হেৰি পৰিচালনাত ভোগ বুলি নাটকখন আপোনাৰ একেদিনাই এহেজাৰটা শ্ব' হৈছিলে আমি দহটা শ্ব' কৰিছিলোঁ আমি গছৰ পাত পিন্ধি পেলাই এটা সময়ত কৰিছিলোঁ পাহৰিলোঁ হয়তো 2013 গতিকে আজি মানে ভাল বঢ়িয়া একদম ধামাকা হব ধামাকা বুলি নকয় আচলতে এখন কি বুলি কব প্ৰণৱ
লগ পাম দেই ছানা বাদাম লাগিলে মোলে ফোন কৰি দিবা বাদামি হক বা ছানাই হক আৰু পানী বুলি কলে আমাক মাধৱ ছাৰলৈ ফোন কৰি দিবা মই আজি বেছি আছে আজি পানী বেছি আছে দেই পানী বেছি আছে আজি বার্থডে কানে পানী খোৱাইছে হয়নে অ বঢ়িয়া অ পানটা পাম মই কাই দিবা হৈছে আজি ৰঘুনাথ ছাবলৈ আচ্ছা না নমস্কাৰ ধন্যবাদ আগতে আপুনি নাটক কৰিছেও হয়নে আমাৰ তপন দা মানে তপন দাস নহয় তপন দাসৰ নিচিনা লৈ হাইটটো আছে হয়নে আপনি নাটকও কৰিছে আগতে পৃথিৱীখন নাটকে হৈছে অ পৃথিৱীখন নাটক নাটক আমি সকলোৱে এজন এজন অভিনেতা ভাউৰিয়া ভাউৰিয়া আৰু আজি ভাউ বা নাটকখন চাইলৈ ভাল লাগিব বুলি আশা ৰাখিছো বঢ়িয়া শুভেচ্ছা থাকিল আমি চাই লওঁ তাৰ পাছতহে আচলতে আমি ক'ব পাৰিম কেনেকুৱা লাগিছে ৰাইজৰ পৰা আমি মতামত ল'ম কেনেকুৱা লাগিলে চাৰেটো চাবই আমি চাই মানে চাই থাকক শেষলৈকে তেতিয়াহে গম পাব সকলোবোৰ ৰঘুনাথ ৰঘুনাথ জুবিন দা আহিছে বুলি কোৱাৰ কাৰণে থিয়েটাৰ পৰা পাগলা দৰে দৌৰিছো জুবিন বুলি ক'লে হাৰ্টথ্ৰব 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 জুবিন দা হাৰ্টথ্ৰব জুবিন দা জুবিন দা শুনকলি ক'ত যাব পাৰো না শুনকলি নালাগে আপুনি নালাগে প্লিজ আমাৰ শুনকলি উঠিব শুনকলি শুনকলি ক'ত গ'ল জুবিন দা আহিছে কাৰণে আমি থিয়েটাৰ পৰা আকৌ এবাৰ ঢাকনি মেলিছো শুনকলি টাউনতে থাকিম মাৰাচোন মই চাইডত নামিছো দেই সুধিল লৈ আমাক লৈ ল মই নামি লৈছো ৰবা ৰবা জুবিন দা ক'ত আহিছে আমিও দৌৰিছো আৰু ৰাইজো দৌৰিছে গ'ল নেকি জুবিন দা জুবিন দাৰ গাড়ীখনকে অকণমান দেখুৱাই দিছোঁ জুবিন দাৰ আগ্ৰহী অনুগ্ৰাহী ভাল পোৱা সকলো এয়া জুবিন দা ভাই ভাই এয়াই জীৱন জুবিন দাৰ পাছে পাছে আহিলো আহিলো কিন্তু জুবিন দাক নাপালো গ'ল না গুচি গ'ল আমি বহুত দুখ নাপালো মানে হৈ আছে সেইটো কাৰণে আমি আমাক প্ৰব্লেম কৰিলে আৰু আমাকনো আৰু ক'ত আমি আমাকনো চিনি নাপাওঁ আমিহে চিনি পাওঁ আমাকনো চিনি নাপায় সেইকাৰণে হয়নে আমাৰ দুখ অকণমান থাকি গ'ল ঘূৰি আহিলো ভাইমনৰ জগতলৈ এনেকৈ ৰঘুনাথ ৰঘুনাথ মানে হেৰি নেকি ৰামকো ৰঘুনাথ বুলি কয় নেকি পাহৰি গৈছো ৰঘুপতি বুলি কয় বাৰু ৰঘুপতি ৰঘুনাথ একে নেকি মই চাই লম আহি পাই গলো দেৰি জুবিন দা আহিছিলে নৰকালে আমি ভিতৰফালে সোমাই যাম